বিজেপিৰ ৰোহত পৰিছে শিল্পী জুবিন গাৰ্গ। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে প্ৰতিবাদ কৰাৰ বাবে এবাৰ জুবিন গাৰ্গক চৰিয়াবলৈ উদ্ধত হুংকাৰ দিছে এজন বিজেপি কৰ্মীয়ে। আনকি অশ্লীল গালি গালাজ কৰিবলৈ নেৰিলে শিল্পীগৰাকীক। বিজেপি কৰ্মীয়ে চৰিয়াব জুবিন গাৰ্গক। জুবিনক মদাসী আখ্যা বিজেপি কৰ্মীৰ। অশ্লীল গালি গালাজেৰে ভিডিঅ' বিজেপি কৰ্মীৰ। ছচিয়েল মিডিয়াত ভাইৰেল হ'ল ভিডিঅ'। মোবাইলে মোবাইলে এতিয়া বিজেপি কৰ্মীৰ গালি। ফটোত দেখা এই যুৱকজন এজন বিজেপি কৰ্মী, নাম জয়নাল আলী। এতিয়া প্ৰায় সকলোৰে মোবাইলে মোবাইলে জয়নালৰ এটাই ভিডিঅ'। এইজন বিজেপি কৰ্মীয়ে নৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গক হেনো চৰিয়াব। ভিডিঅ'টোত মদাসী বুলিও আখ্যা দিছে জুবিনক। কণ্ঠশিল্পীগৰাকীক কৰিছে অশ্লীল গালি গালাজ। এই ভিডিঅ'টো ছচিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পিছতে এতিয়া সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। ছচিয়েল মিডিয়াৰ জৰিয়তেও বহুজন জুবিন অনুৰাগীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। জুবিন গাৰ্গক চৰিয়াম আৰু মদাসী বুলি কোৱা এইজন বিজেপি কৰ্মী মন্ত্ৰী পীয়ুষ হাজৰিকাৰ যথেষ্ট ঘনিষ্ঠ। পীয়ুষ হাজৰিকাৰ ঘনিষ্ঠ জয়নালৰ ভিডিঅ'টো ফেচবুক হোৱাটছআপৰ জৰিয়তে এতিয়া সকলোৰে মোবাইলে মোবাইলে। আকৌ এবাৰ ভালকৈ শুনক এওঁ কি কৈছে জুবিন গাৰ্গক। তার মতলব হল গান গাব লাগে, পয়সা দিব লাগে, হাজিরা করা মানুষ, রাতেটা হব হাজিরা করব, মদ খাব, গান গাব, ই বেলেগ মানুষ কিয় গাব, পলিটিশন নকরিব। এজন শিল্পীক ৰাজহুৱাকৈ অপমান কৰা মন্ত্ৰীৰ ঘনিষ্ঠ বিজেপি কৰ্মীজনৰ বিৰুদ্ধে দল তথা প্ৰশাসনক ব্যৱস্থা ল'বলৈ দাবী তুলিছে জনপ্ৰিয় শিল্পীগৰাকীৰ অনুৰাগীয়ে। জাগিৰোডৰ পৰা মৃদুল কুমাৰ ডেকা, আছাম টকছ।